হয় নিশ্চয়কৈ গীতাশ্ৰী মহানগৰী যিহেতু এটিপি পানীৰ কাৰণে মানুহে হাহাকাৰ কৰিবলগীয়া হয় এটিপি খোৱাপানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হয় কিন্তু মই বৰ্তমান যি উপস্থিত আছোঁ বৰ্তমানে হাতীগড় চাৰিআলিত উপস্থিত আছোঁ মই দেখুৱাব বিচাৰিম মোক সতীৰ্থ অপূৰ্বই দেখুৱাব সমগ্ৰ পৰিৱেশ পানীৰ পাইপ এতিয়াও বন্ধ হোৱা নাই পানীৰ যি পাইপ ফুটিছিল এতিয়াও বন্ধ হোৱা নাই প্ৰায় আধা ঘণ্টাতকৈ অধিক সময় এনেদৰে পানীৰ পাইপ ফুটা যি পানী অহৰহ বৈ আছে আৰু হাজাৰ হাজাৰ লিটাৰ এনেদৰে বৈ থকা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰত যি জাইকাৰ দৰে এক বিশাল যি পানী যোগান আঁচনি তেওঁলোকে ব্যৱহাৰ কৰিছিল বা পানী যোগান ৰাইজৰ জনহিতাৰ্থে তেওঁলোকে এনেদৰে হেৰি ৰাইজৰ কাৰণে দিছিল কিন্তু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছে যে সেই পাইপ প্ৰতি মাহে মাহে ফুটিবলৈ লৈছে প্ৰতি দিনে দিনে ফুটিবলৈ লৈছে বৰ্তমানলৈকে তাৰ যিসমূহ জাইকাৰ বা গুৱাহাটী মহানগৰৰ যিসমূহ বিষয়াসমূহ আছে পানী যোগানৰ ক্ষেত্ৰত তেওঁলোক আহি বৰ্তমান উপস্থিত হোৱা নাই কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব গুৱাহাটী মহানগৰত এয়াই প্ৰথম নহয় গুৱাহাটী মহানগৰত পূৰ্বত তেনেধৰণে বহু জল বিস্ফোৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু এতিয়াও মোৰ সতীৰ্থই দেখুৱাই আছে এনেদৰে দেখুৱাই আছে যে যি ডাঙৰ পাইপ আছে যি পানীৰ ডেলিভাৰী পাইপ আছে ডেলিভাৰী পাইপ যথেষ্ট ডাঙৰকৈ ফুটিছে আৰু এইবাৰ যথেষ্ট পানী নিৰ্গত হৈছে হাজাৰ হাজাৰ লিটাৰ পানী বৰ্তমানে বিয়পি আছে গোটেই ৰাজপথ যিটো এই পথেদি যথেষ্ট অহা গাড়ী অহা যোৱা কৰে এনেদৰেই প্ৰায় আধা ঘণ্টাতকৈ অধিক সময় এনেদৰে পানী পাইপ ফুটাৰ যি তেওঁলোকে যি এই জাইকাৰ যিসমূহ বিষয়বাবে বৰ্তমান আহি উপস্থিত হোৱা নাই আৰু এনেকৈ পানী অহৰহ বৈ আছে পূৰা ঘণ্টা ঘণ্টা ধৰি এনেকৈ বৈ আছে আৰু হাজাৰ হাজাৰ লিটাৰ পানী এনেদৰে বৈ থকা পৰিলক্ষিত হৈছে যিটো সময়ত গুৱাহাটী মহানগৰবাসীয়ে এটুপিল খোৱাপানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হয় অনিল নগৰ নবীন নগৰ দৰে যিসমূহ গুৱাহাটী মহানগৰৰ ঠাই আছে তেওঁলোকে এটুপি পানীৰ কাৰণে বহুত সময় অপেক্ষা কৰিবলগীয়া হয় বা এটুপি পানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হয় কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰে এনেদৰে প্ৰতিদিনে এনেদৰে জাইকাৰ পাইপ ফুটিছে আৰু পাইপৰ পৰা হাজাৰ হাজাৰ লিটাৰ পানী নিৰ্গত হৈ আছে গুৱাহাটী মহানগৰত এনেদৰে ঘটনা এইটোৱে প্ৰথম নহয় কিন্তু দেখিবলৈ পোৱা গৈছে এই ঘটনা ঘটাৰ পিছত বা গুৱাহাটী মহানগৰত এনেদৰে পানীৰ যি পাইপ ফুটাৰ পিছত দেখা পোৱা গৈছে যে ওচৰৰ যি গীতানগৰ থানা আছে গীতানগৰ থানাৰ যিসকল আৰক্ষী প্ৰশাসন আছে আৰক্ষী প্ৰশাসন যাতে কোনো ধৰণৰ ইয়াত যাতে দুৰ্ঘটনা নঘটে তাৰ বাবে সতৰ্ক হৈছে আৰু সকলো আৰক্ষী প্ৰশাসন আহি ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে নিয়ন্ত্ৰণ কৰিছে যান বাহনসমূহ অহাৰ ক্ষেত্ৰত যথেষ্ট ব্যাঘাত জন্মিছে মই দেখুৱাবলৈ অনুৰোধ জনাম হয় নিশ্চয়কৈ তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম দাদা যিহেতু প্ৰতিদিনে গুৱাহাটী মহানগৰ এনেদৰে পানীৰ পাইপ ফুটে আৰু জাইকা বা জলবদ্ধ পানীৰ পাইপ ফুটে আজিও দেখিবলৈ পোৱা গৈছে হাতীগড়ত পাইপ ফুটিছে কি ক'ব বিচাৰিব কি ক'ব মানে এইটো গুৱাহাটীত সমস্যা হৈয়ে থাকে তাৰমানে আৰু এনেকুৱা হয়তো ভৱিষ্যত বহুত কিবা কিবি হ'ব বিশেষকৈ পানীটো বেছি হৈছে এতিয়ালৈকে আৰু এইটোতো থাকিবই বোধহয় মোটামুটি যিটো দেখিছোঁ এইটোপি খোৱা কানি পানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হয় কিন্তু আজি দেখা পোৱা গৈছে হাজাৰ হাজাৰ লিটাৰ এনেদৰেই অপচয় হৈ আছে পানী ঠিক সুধিছে এইটো কথা কিন্তু এইটো ব্যৱস্থা চৰকাৰে ভালদৰে ল'লে ভাল হয় কাৰণ এইটো পানীৰ মূল্য কিমান আমি পানী কিনি নাপাওঁ তাৰমানে পানী কিনাৰ বাবে আমি কিমান কষ্ট কৰিবলৈ আজি নাপাওঁ কালি দিব কেনেকুৱা এনেকুৱা পৰিস্থিতি তাৰমানে এতিয়া মানে ব্যৱস্থাটো ঠিক ধৰণে কৰিলে ভাল হয় আৰু সেইটোৱে আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি যিসকল আন আন লোকসকল আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম দাদা কি ক'ব বিচাৰিব এনেদৰে পানী অপচয় হৈ আছে পানীটো অপচয় মানে এতিয়াতো কমি গ'ল এতিয়া আগতেতো পানী গৈ তাত দোকানত পৰিছে পানীটো ইয়াতে বহুত প্ৰেচাৰ আছিলে আমি মোবাইলত ভিডিঅ' আছেই ইয়াতে আৰু এতিয়া কমি গ'ল হেৰি হৈ গ'ল পাইপটো জইনটো ফাটি গৈছে ইয়াতে যিটো পানীৰ জইন আছে পাইপৰ জইনটো ফাটি গৈছে যে এইটো পূৰা হিলে হেৰি হৈ গৈছে ব্লাষ্ট হৈ গৈছে প্ৰতি মাহে মাহে এনেদৰে পানীৰ অপচয় হোৱা দেখিবলৈ পোৱা যায় জাইকা বা জলবদ্ধ যি পাইপ আছে ফুটা দেখা যায় এতিয়া এইটোতো আৰু কৰাই কৰিয়েও আছে তাৰে মাজত আৰু খুটি নীতি ওলায় আৰু খুটি নীতি ওলালেও তাৰ মাজত ঠিকো হৈ আছে হেৰি কৰি টাইম লাগিব যিসকল লোক বা যিসকল কৰ্মী আছে জলবৰ্ডা বা যি এই জাইকাৰ বা যিসকল কৰ্মী আছে তেওঁলোকে যাতে এইটো বন্ধ কৰিব পাৰে যিসকলে এই লীগটো বন্ধ কৰিব পাৰে তেওঁলোক কিন্তু বৰ্তমানে উপস্থিত হোৱা দেখা পোৱা নাই যদি এনেদৰে থাকে গীতাশ্ৰী যদি এনেদৰে প্ৰায় আৰু যদি আধা ঘণ্টা সময় থাকে তেনেহ'লে গুৱাহাটী মহানগৰ এই যি এই গীতানগৰ অঞ্চল আছে বা যি এই হাতীগড় অঞ্চল আছে হাতীগড় অঞ্চল কিন্তু সমগ্ৰ পানীৰে বিয়পি পৰিব গোটেই পানী জলমগ্ন হৈ পৰিব সমগ্ৰ ৰাস্তা আৰু মই সতীৰ্থক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যে গুৱাহাটী ৰাজপথৰ যি এই গীতানগৰ সংযোগী পথ আছে আৰু পথত আধা গোটেই ৰাস্তা পানীৰে বিয়পি পৰিছে আৰু যদি ক্ষন্তেক সময় এনেদৰে থাকে আৰু তাৰপিছতে দেখিবলৈ পোৱা যাব এনেদৰে গোটেই মহানগৰত যি এই গীতানগৰ সংযোগী পথ আছে গীতানগৰ সংযোগী পথত পানীৰে ভৰি পৰিব হয় যিহেতু পৰৱৰ্তী অলপ আগতে দেখা পোৱা গৈছিল যে পানীৰ যিহেতু সোঁতটো যথেষ্ট আছিল আৰু এই যিয়ে প্ৰেচাৰ যথেষ্ট আছিল বাবে তেওঁ ৰাস্তাৰ ইপাৰ হৈ গৈছিল আৰু যিটো হাতীগড়ৰ ৰাস্তাৰ ইপাৰ হৈ যোৱা পৰিলক্ষিত হৈছিল কিন্তু বৰ্তমানে সেই পানীৰ প্ৰেচাৰ কমিছে আৰু তেওঁ লাহে লাহে পানীখিনি ওলাবলৈ ধৰিছে গতিকে এই পানীখিনি পাৰ হৈ যোৱা পৰিলক্ষিত হোৱা নাই কিন্তু দেখা পোৱা গৈছিল যে কিছু সময় আগতে দেখা পোৱা গৈছিল এই পানী যিহেতু বেছি প্ৰেচাৰ আছিলে প্ৰেচাৰ হোৱা হেতুকে পানী পাৰ হৈ ইপাৰ হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু পৰৱৰ্তী সময়ত যদিহে জলবৰ্ড বা জাইকাৰ লোকসকল আহি উপস্থিত হয় যদিহে এই
গাত এই ফুটাটো তেওঁলোকে মাৰিব পাৰে বা এই লিক তেওঁলোকে মাৰিব পাৰে তেতিয়া হয়তো পানীৰ যি লিক বন্ধ হ'ব আৰু গুৱাহাটী মহানগৰতে যি বানপানীৰ সমস্যা বা এনেকুৱা ধৰণৰ পানীৰ সমস্যাৰ পৰা মুক্ত হ'ব না পানীৰ পাইপ চাওক এই পানীটো আমি অমিয়ানগৰৰ পৰা পানী আনি পেলাই এই এৰিয়াত আমি দিছোঁ তো পানীৰ এই ফুটাৰ লগে লগে আমাৰ মানুহ আহি পেলাই ঠাক ঠিক কৰি দিয়া গৈছে আজি এইটো হৈছে কি ৰাস্তাটো এই ৰাস্তাটো নতুন কৰি পি ডব্লিউ বনাইছে তো এইটোত আচলতে পাইপটোত এইটো জাম আছিলে জামটো খোল খাই গৈছে খোল খাই যোৱাৰ কাৰণে পানীটো ওলাইছে লগে লগে খবৰ পাই আমাৰ মানুহ আহিছে আহি পেলাই তো এইটো বন্ধ কৰি দিছে ৱাজ বাব কৰি দিছে টেপিং পইণ্ট বন্ধ কৰিছে এইটো কমি গৈছে কিন্তু আধা ঘণ্টাতকৈ বেছি সময় হ'ল যথেষ্ট পানী ক্ষতি হ'ল যথেষ্ট পানী অপচয় হ'ল পাইপটো ফুটিলে পানীটো উচি অলাভ হয় সৌভাগ্য কথা যে ক'তো কাৰো একো এটো একো হোৱা নাই নতুবা ক'তো একো অনিষ্ট হোৱা নাই মইতো নিজে ইয়াতে আছোৱে আপুনি নিজে দেখিছে প্ৰথম অৱস্থা দেখা পোৱা গৈছিলে ৰাস্তাৰ সিপাৰ হৈ যোৱা পানী যিহেতু প্ৰেচাৰ প্ৰেচাৰ থাকে ন এইটো এইটো লাইনত পানী আপোনাৰ 7টা বজাৰ পৰা 2টা বজালৈকে পানীৰ প্ৰেচাৰ থাকে গতিকে সেই সময়ত প্ৰেচাৰটো থাকিবই প্ৰেচাৰ থাকিলেতো পানী ওলাবই আৰু এনেকুৱা ধৰণৰ ঘটনা কিয় মানে পানী প্ৰেচাৰৰ কাৰণে এনেকুৱা ঘটনা বেছি প্ৰেচাৰ দিয়ে এটা ক্লোজ পাইপৰ মাজতে যেতিয়া পানী আবদ্ধ নলাৰ মাজেৰে পানী নিব নলগা হয় নহয় পানী যোনফালেদি সহজ ৰাস্তা পাহি ওলাব খোজে কেতিয়াবা এইবিলাক হৈছে 2011 চনতে পূৰা পায় তো এইবিলাকত দুই এটা ক'ত লিক থাকিব পাৰে লিক থাকিলে পানী ওলাব পাৰে অলপ দুৰ্বল হৈছে নেকি বা দুৰ্বল পাইপ লগোৱা দুৰ্বল কথাটো নহয় এইটোতো আৰু দুৰ্বলৰ কথা নহয় মানে জইণ্টবিলাক সাধাৰণতে কি পাইপেদিতো নোলায় জইণ্টেদি নোলায় জইনত কি থাকে গাছকেট থাকে হা গাছকেটটো কি হয় সময়ৰ লগে লগে সেইবিলাক মানে বেয়া হ'বলৈ আৰম্ভ কৰে সেইবিলাক মাজে মাজে আমি মেইনটেইন কৰি থাকোঁ কোনোবাটো তাৰে ভিতৰতো ৰৈ যায় ৰৈ গ'লে সেইটোৰে পানী ওলালে আৰু ঠিক কৰি দিব লগা সেইটোৱেই কথা আৰু হেল্ল' তেখেতে কৈছে কৈ আছিল যে আমি তেওঁ হয়তো তেওঁ কৰ্তৃপক্ষ হ'ব পাৰে কিন্তু এই যিবিলাক পাইপ বনাইছিলে সেইবিলাক হয়তো 6 মান্থো হোৱা নাছিলে 6 মান্থো হোৱা নাই 6 মান্থো হোৱাৰ পাছত হাউ কেন হি ডেমেজ পাইপ দেয়াৰ ইজ এ নেগলিজেন্স ফ্ৰম দ্য ডিপাৰ্টমেণ্ট দে অলছো ডোণ্ট চেক আপ হোৱাট ইজ গোয়িং অন দিছ ইন পাইপ লাইন কনষ্ট্ৰাকশ্যন আই এম ডে এন ডে আউট আই এম চিং মই ইয়াতে ইয়াত থাকোঁৱেই মই দেখোঁৱেই তেওঁলোক খালি দায় হৰা মন্তব্য কৰিছে এইটো প্ৰথম ঘটনা নহয় কিহৰ কাৰণে এনেকুৱা ধৰণৰ হয় বুলি ভাবে আপুনি দুৰ্বল পাইপ লগাইছে বা তেওঁলোকৰ মেইনটেনেঞ্চ কম বা কেনেকুৱা ধৰণৰ কামৰ কাৰণে প্ৰতিমাহে তেওঁলোকৰ টেকনিকেল নলেজ নাই চিম্পলি দে হেভ ন' এনি টেকনিকেল নলেজ দেয়া হয়তো কবাবা চাৰ্টিফিকেট লৈ পাছ কৰি আহিছে কিবা কৰিছে দে হেভ ন' টেকনিকেল নলেজ বিকজ অফ ডেট দিছ ইজ হেপেনিং ডে এণ্ড দেন ইন ফিউচাৰ অলছ' দিছ গোয়িং টু বি হেপেন এভৰিৱে একৰছ গুৱাহাটী